বন্ধুসকল আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম প্ৰাইস একশন ট্ৰেডিং কি হয় সো আজিৰ ভিডিঅ'টোত আমি অকল প্ৰাইস একশনৰ বেসিকৰ বিষয়ে আলোচনা কৰিম মানে প্ৰাইস একশন কি হয় মুঠতে প্ৰাইস চাই পেলাই আমি কেনেকৈ ট্ৰেড কৰিব পাৰো আৰু প্ৰাইস একশন ষ্ট্ৰেটেজি আমি নেক্সট ভিডিঅ' এটাত আলোচনা কৰিম ঠিক আছে সো ভিডিঅ'টো শেষলৈকে চাব ভিডিঅ'টো বেসিক হয় অলপমান দীঘলীয়া হ'ব পাৰে কিন্তু ইয়াত বহুতখিনি আপনি মিনিংফুল ইনফৰমেশন পাব আৰু মই ইয়াতে আপোনাক গ্যাৰান্টি দি ক'ব পাৰো যদি প্ৰাইস একশনটো আপনি ভালকে বুজি পাইছে তেতিয়া হলে আপনি শেয়াৰ মাৰ্কেটৰ পৰা নিশ্চয় পইচা ইনকাম কৰিব পাৰিব ঠিক আছে আৰু মোৰ ভিডিঅ'ৰ যাতে আপনি টাইমলি নোটিফিকেশন পাই থাকে তাৰ কাৰণে আপনি কি কৰিব লাগিব তাৰ কাৰণে আপনি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব লাগিব আপডেটস এছএমএছ আৰু লগতে ঘণ্টিটোও দবাই দিব যাতে মই যেতিয়া ভিডিঅ' আপলোড কৰো তাৰ নোটিফিকেশন আপোনালোকে পাই থাকে তো এনিৱে আজি আমি এতিয়া আলোচনা কৰো হোৱাট ইজ প্ৰাইস একশন সো নামটোৰ পৰা গম পাইছে প্ৰাইস একশন প্ৰাইস মানে ইয়াত শেয়াৰ প্ৰাইজৰ কথা কোৱা হৈছে প্ৰাইস একশন একশন মানে আমি কাম কৰিম মানে প্ৰাইসটো চাই পেলাই আমি কাম কৰিব লাগিব সো হিন্দীত কথা এখাৰ আছে ভাও ভগৱান হতা হে মানে ভাও মানে প্ৰাইসটোৱে ভগৱান ই সব কৈ দিয়া আপোনাৰ কোনবা এটা ষ্টকৰ যদি প্ৰাইসটো বেছি যেনেকে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ এতিয়া শেয়াৰ প্ৰাইস হৈ আছে প্ৰায় 2500 रुपीस মান তাৰনে ইয়াৰ মানে কি মানে ষ্টকটো নিশ্চয় ভালে হ'ব লাগিব নহলে ইমান প্ৰাইস কেনেকৈ বাঢ়িব মানুহে কিনিছে তেতিয়াহে ষ্টকটোৰ প্ৰাইস বাঢ়িছে যেনেকে এমআৰএফৰ শেয়াৰ প্ৰাইস এটাৰ দাম প্ৰায় 80000 90000 ঠিক আছে সো ইয়াৰ মানে কি ইয়াৰ মানে ষ্টকটো নিশ্চয় ভালে হ'ব লাগিব সো আপোনাক যদি কোনবাই খুদে এই জ্যাকেটটোৰ দাম কিমান আৰু কোনবাই যদি কয় জ্যাকেটটোৰ দাম 5000 তাৰনে ইমান দাম কিয়ৰ কাৰণে লৈছে নিশ্চয় জ্যাকেটটো ভালে হয় হয়নে নাই সো গতিকে আমি প্ৰাইসটো চাই পেলাই বহুতখিনি বস্তু আন্দাজ কৰিব পাৰো সো তেনেকে ষ্টক মাৰ্কেটতো একে যদি শেয়াৰটো ওপৰলে গৈ আছে প্ৰাইসটো তেতিয়া হলে আমি ভাবিম ষ্টকটোৰ কাৰণে কিবা এটা গুড নিউজ আছে সেই কাৰণে মানুহে তাক কিনি আছে আৰু তাৰ ফলত ষ্টক প্ৰাইসটো ওপৰলে গৈ আছে ঠিক আছে সো সেই কাৰণে প্ৰাইস চাই আমি সব বস্তুৱে গম পাওঁ সো প্ৰাইস একশনত আমি কি কৰো প্ৰাইস একশনত আমি বেলেগ একো ইন্ডিকেটৰ বা অসিলেটৰ সহায় নলওঁ ইয়াত আমি সিম্পলি অকল ষ্টকটোৰ প্ৰাইসটোৱে চাওঁ প্ৰাইসটো চাই পেলাইহে আমি ট্ৰেড কৰিম ঠিক আছে সো ইয়াতে মই আপোনাক কিছুমান বেসিক বস্তু কৈ দিওঁ ষ্টক এটাৰ প্ৰাইস কেনেকৈ বাঢ়ে বা ষ্টক এটাৰ প্ৰাইস কেনেকৈ কমে সো ইয়াৰ ওপৰত অলৰেডি মই এটা শৰ্ট ভিডিঅ' বনাইছো যদি ভিডিঅ'টো নাই চোৱা মই ওপৰত আই বটনত লিংক এটা দি দিম তাত গৈ পেলাই আপুনি চাব পাৰিব তথাপিও থুলমুলকে কৈ দিওঁ কোনবা এটা ষ্টকত যদি ডিমান্ডটো বাঢ়িছে মানে ষ্টকটো কোনবাই কিনিব বিচাৰিছে ডিমান্ড বাঢ়িছে মানে ষ্টকটো কিবা গুড নিউজ আছে ভাল নিউজ আছে সেই কাৰণে সবে কিনিব বিচাৰিছে সো যেতিয়া মানুহে কিনিব বিচাৰিব তেতিয়া ষ্টক প্ৰাইসটো ওপৰলৈ যাব and on the other hand যদি সাপ্লাই বাঢ়িছে মানে ষ্টকটো কোনেও পছন্দ নাই কৰা ষ্টকটো সবে বেচিব বিচাৰিছে তেতিয়া obviously ইয়াৰ প্ৰাইসটো তললে যাব সো এনেকে ষ্টক এটাৰ প্ৰাইস মুভ কৰে ডিমান্ড বাঢ়িলে ওপৰলৈ যায় আৰু যদি সাপ্লাই বাঢ়ে তেতিয়া হলে তললে যায় সো ইয়াতে আপনি কি চাব লাগিব কেনেকা ধৰণৰ প্যাটাৰ্ন ফৰ্ম কৰিছে যদি ডিমান্ডটো সদায় বাঢ়ি আছে ই ওপৰলৈ যাব তেতিয়া হলে আপনি কি কৰিব ইয়াতে obviously বাইহে কৰিব লাগিব আৰু যদি সাপ্লাই বাঢ়ি আছে তাত সবে সেল কৰি আছে তেতিয়া হলে ইয়াৰ ষ্টক প্ৰাইসটো কমি যাব সো ইন দ্যাট কেস আপনি তাত কি কৰিব লাগিব সেল কৰিব লাগিব ঠিক আছে সো ইয়াতে আপনি সেই কাৰণে প্যাটাৰ্ন এটা চাব লাগিব আৰু এটা বস্তু আপনি অলৰেডি হয়তো গমেই পাইছে ষ্টক প্ৰাইস কেতিয়া এনেকুৱা এটা ষ্ট্ৰেট লাইনত মুভ নকৰে সদায় জিগজেগ ফ্যাশন এটা এনেকে মুভ কৰে অলপমান ওপৰলৈ যাব তাৰ পিছত অলপমান তললে আহিব আকৌ ওপৰলৈ যাব তললে আহিব ওপৰলৈ যাব তললে আহিব এনেকে মুভ কৰে সো ঠিক তেনেদৰে যেতিয়া ষ্টক এটাৰ প্ৰাইস কমি থাকে তেতিয়া ই সদায় এনেকেহে মুভ কৰে কেতিয়া ষ্ট্ৰেট লাইনত মুভ নকৰে অলপমান কমিব আকৌ ওপৰলৈ যাব কমিব সো এনেকে মুভ কৰিব সো ই এটা ধুনিয়া প্যাটাৰ্ন ফৰ্ম কৰে কেতিয়াও এনেকুৱা ষ্ট্ৰেট লাইনত মুভ নকৰে এটা প্যাটাৰ্ন বা এটা পাৰ্টিকুলাৰ ফ্যাশনত দি মুভ কৰি থাকে আৰু কেতিয়াবা দেখিব কেনেকুৱা হয় ষ্টক প্ৰাইস এটা
না ওপৰলৈ গৈছে না তললৈ আহিছে ওপৰলৈ গৈছে তললৈ আহিছে এনেকে এটা ৰেঞ্জৰ ভিতৰতে ট্ৰেড কৰি থাকে সো তেনেকুৱা মাৰ্কেটক আমি সাইডৱেজ বা কনসলিডেশন ফেজ বুলি কওঁ ঠিক আছে সো আপুনি কি কৰিব যেতিয়া ষ্টক এটা আপ ট্ৰেন্ডত থাকিব তেতিয়া আপুনি বাই কৰিব আৰু যেতিয়া ডাউন ট্ৰেন্ডত থাকিব তেতিয়া আপুনি তাত সেল কৰিব এতিয়া আপ ট্ৰেন্ড আৰু ডাউন ট্ৰেন্ড আমি কেনেকে গম পাম হেতু মই আপোনাক দেখাই আছো কেনেকে প্ৰাইস একশন চাই পেলাই ষ্টক এটা আপ ট্ৰেন্ড আৰু ডাউন ট্ৰেন্ড গম পায় মই ইয়াতে ৰিয়েল লাইফ এক্সাম্পলও লম মই ৰিয়েল চাৰ্ট দেখাই পেলাইও আপোনাক বুজাই দিম সো থিওৰিটিক্যালি মই আপোনাক দেখাই দি আছো সো এতিয়ালৈকে আপুনি গম পালে যে ষ্টক এটাৰ প্ৰাইস কিতিয়া ষ্ট্ৰেট লাইনত মুভ নকৰে ই সদায় এনেকুৱা জিগজেগ ফেশনত মুভ কৰে সো আপুনি কি চাব প্ৰাইসটো চাব যদি এনেকে ওপৰলৈ গৈছে হাই এটা বনাইছে ইয়াতে হাই বনাইছে তাৰপিছত আকৌ তললৈ আহিছে লো এটা বনাইছে তাৰপিছত আকৌ ওপৰলৈ গৈছে হাই বনাইছে এনেকে লো বনাইছে ইয়াতে এতিয়া চাওক এই যোনটো হাই আছে হাইটো কি হৈছে হাইটো ওপৰত বনাইছে তাৰ পিছত নেক্সট যোনটো হাই আছে এইটো হাইতকে ওপৰত বনাইছে তাৰ মানে কি হৈছে এইটো হায়াৰ হাই মানে আগৰ যোনটো হাই আছিল তাতকে ওপৰত আৰু এটা নতুন হাই বনাইছে ঠিক তেনেদৰে লো যোনটো আছে লোত কি হৈছে ইয়াত হায়াৰ লো বনাইছে আগৰ যোনটো লো আছিল ইয়াতে আছিল এতিয়া নতুন লো কোড হল নতুন লো ইয়াতে মানে আগৰ লোতকে নতুন যোনটো লো আছে তা হি অলপ ওপৰত আছে সো গতিকে যদি এনেকুৱা ধৰণৰ ফেশন এটাত প্ৰাইসটো মুভ কৰি আছে তেতিয়া হলে ইয়াক আমি আপ ট্ৰেন্ডত থকা বুলি কম ঠিক আছে আপ ট্ৰেন্ড সো এনেকে আপনি ট্ৰেন্ড এটা আইডেন্টিফাই কৰিব লাগিব হায়াৰ হাই এন্ড হায়াৰ লো যদি ফৰ্ম কৰি আছে তেতিয়া হলে আমি ইয়াক কম আপ ট্ৰেন্ডত থকা বুলি ঠিক আছে সো এই আপ ট্ৰেন্ডটো আইডেন্টিফাই কৰা এটা সিম্পল টেকনিকো আছে হেতুও মই আপোনাক জনাম আগে আমি জানি লওঁ আপ ট্ৰেন্ড আৰু ডাউন ট্ৰেন্ড কি হয় ঠিক আছে সো আপ ট্ৰেন্ড এনেকে হল তে ডাউন ট্ৰেন্ডটো কেনেকুৱা হ'ব চাওক প্ৰাইস যেতিয়া কমে তেতিয়াতো এনেকে কমি থাকিব জিগজেগ ফেশনত কময় কেতিয়াও স্ট্ৰেট লাইনত মুভ নকৰে ইয়াতে চাওক এইটো এটা লো হৈছে ঠিক আছে এইটো এটা হাই দেন এগেইন দিস ইজ লো দিস ইজ হাই লো এন্ড হাই ইয়াতে চাওক যোনটো পিছৰ হাই আছে এই হাইটো আগৰ যোনটো হাই আছে ইয়াতকে অলপ তলত আছে ঠিক আছে সো ইয়াক আমি কি কম লোৱাৰ হাই এগেইন নতুন যোনটো হাই হ'ব আগৰ হাইটোতকে অলপ তলত থাকিব সো এগেইন ই লোৱাৰ হাই বনাইছে সিমিলাৰলি যোনটো পিছৰ লো থাকিব ই আগৰ লোটোতকে আগৰ এইটো লো আছে লোটোতকে আৰু তলত আছে সো লোৱাৰ লো বনাইছে এগেইন তাৰ নেক্সট যোনটো লো হ'ব আগৰ লোটোতকে তলত হ'ব সো লোৱাৰ লো তো ইয়াতে কেনেকুৱা ধৰণৰ ফেশনত প্ৰাইসটো মুভ কৰি আছে লোৱাৰ হাই বনাইছে এন্ড লোৱাৰ লো বনাইছে যদি এনেকুৱা ধৰণৰ মুভমেন্ট হয় তেতিয়া হলে ইয়াক আমি কম ডাউন ট্ৰেন্ডত থকা ষ্টকটো মানে ডাউন ট্ৰেন্ডত আছে সো ডাউন ট্ৰেন্ডত আপুনি কি কৰিব লাগিব সেল কৰিব লাগিব সো হি কাৰণে আপুনি ট্ৰেন্ডটো আগে আইডেন্টিফাই কৰিব লাগিব কোনফালে ষ্টকটো মুভ কৰি আছে সো এতিয়ালৈকে আপুনি কি গম পালে আপ ট্ৰেন্ড কি হয় ডাউন ট্ৰেন্ড কি হয় আৰু কেতিয়াবা কি হ'ব কেতিয়াবা ষ্টক এটা পাৰ্টিকুলাৰ ৰেঞ্জৰ ভিতৰত এনেকে ফসি থাকিব না ওপৰলৈ যাব না তললৈ আহিব সো অলপমান ওপৰলৈ গল তাৰপিছত ইয়াতে এটা ৰেজিস্ট্যান্স পালে আকৌ ই তললৈ আহিলে তলত আহাৰ পিছত ইয়াতে সাপোৰ্ট এটা পালে এগেইন ওপৰলৈ গল সো এনেকে ই এটা ৰেঞ্জত ট্ৰেড কৰি থাকিব যদি এনেকুৱা ধৰণৰ মুভমেন্ট পায় ইয়াক আমি কি কম ইয়াক আমি কম সাইডৱেজ বা কনসলিডেশন ফেজ কনসলিডেট কৰি থাকে এটা পাৰ্টিকুলাৰ ৰেঞ্জৰ ভিতৰত ই কনসলিডেট কৰি আছে সো এনেকুৱা মাৰ্কেটত আপুনি কেতিয়াও ট্ৰেড নকৰিব ইয়াত আপুনি প্ৰফিট কেতিয়াও কমাব নোৱাৰে ঠিক আছে সো গটিকে আপুনি হয় আপ ট্ৰেন্ড বা ডাউন ট্ৰেন্ডত পইচা কমাব লাগিব সো আপ ট্ৰেন্ড হলে কি কৰিব লাগিব তাত বাই কৰিব এন্ড ডাউন ট্ৰেন্ড হলে তাত আপুনি সেল বা শর্ট কৰি পেলাই পইচা কমাব লাগিব ঠিক আছে সো ইয়াতে আপনি গম পালে আপ ট্ৰেন্ড ডাউন ট্ৰেন্ড আৰু কনসলিডেশন ফেজ সো থিওৰিটিক্যালি তো গমে পালে এতিয়া মই আপোনাক চাৰ্টত দেখাই দিম কেনেকে আপ ট্ৰেন্ড আৰু ডাউন ট্ৰেন্ড আইডেন্টিফাই কৰিব সো আগতে মই আপ ট্ৰেন্ডটো দেখাই দিম
এইটো ইনফোসিসৰ চাৰ্ট হয় ইয়াতে চাওক সো আপ ট্রেন্ড বা ডাউন ট্রেন্ড আইডেন্টিফাই কৰাৰ সিম্পল টেকনিকটো কি হয় আপনি হায়ার হাই বা হায়ার লো আইডেন্টিফাই কৰিব লাগিব ইয়াতে চাওক এইটো এটা যদি আপনি লো বুলি ধৰি লয় তার নেক্সট লো কোনটো হ'ব এইটো হ'ব তার নেক্সটটো কোনটো এইটো ইয়াতে এই যোনটো লো আছে এই লোটো আগৰ লোটোতকে ওপৰত আছে তাৰ মানে হায়ার লো ঠিক আছে এন্ড পিছৰ লোটো এই যোনটো লো আছে এইটো এগেইন আগৰ লোটোতকে হায়ার লো কৰিছে মানে অলপ ওপৰত আছে সো স্টক এটা আপ ট্রেন্ডত আছে নে নাই হেতুৰ কাৰণে আপনি এট লিষ্ট লো টু চাব লাগিব হাই টু নাচালে ইমান প্ৰবলেম নাই কিন্তু লো টু আপনি চাবই লাগিব লো টু কেনেকুৱা ধৰণে মুভ কৰি আছে হায়ার লো বনাইছে নে নাই যদি হায়ার লো বনাইছে তেতিয়া হলে ই আপ ট্রেন্ডত আছে ইয়াতে যেনেকে গমে পাইছে ই হায়ার লো হয় এইটো হায়ার লো হয় নেক্সট লো টু আকৌ ওপৰত আছে সো আপনি ইয়াতে কি কৰিব লাগিব যি কোনো দুটা লো এড কৰি দিব এইটো এটা লো হল এইটো এটা লো ইয়াতে কানেক্ট কৰি দিলে এটা ট্রেন্ড লাইন হ'ব এনেকুৱা ধৰণৰ যিকোনো দুটা পইণ্ট লব তাৰপিছত হেতু এক্সটেন্ড কৰি দিব এইটো এতিয়া চাওক ই ধুনিয়া এটা আপ ট্রেন্ডত আছে হয় নে যোনটো ইয়াতে স্লোপ আছে স্লোপটো more than 0 ডিগ্ৰী মানে পজিটিভ স্লোপ হয় তো তেনেকুৱা হলে আপনি গম পাব এইটো আপ ট্রেন্ডত আছে ঠিক আছে সো মই এটা ট্রেন্ড লাইন ইয়াতে আঁকি পেলাই আপোনাক দেখাই আছো সো এইটো লো কানেক্ট কৰিলো আৰু এইটো লো কানেক্ট কৰিলো কৰি পেলাই এনেকে এক্সটেন্ড কৰি দিলো সো এতিয়া চাওক ই ডেফিনেটলি এটা আপ ট্রেন্ডত আছে isn't it সো আপ ট্রেন্ড এনেকে আঁকিব লাগিব আৰু যদি আপনি ডাউন ট্রেন্ড চাবলৈ যায় ডাউন ট্রেন্ড হলে আপনি ৰব মই ইয়াতে আপোনাক দেখাই আছো ওকে এইখিনি জায়গা চাওক এইটো এটা হাই হয় আৰু এইটো এটা হাই হয় আৰু এইটো এটা হাই ইয়াতে যোনটো নেক্সট হাই আছে এইটো আগৰ হাইটোতকে তলত আছে ঠিক আছে সো ইয়াতে আপনি কি কৰিব যি কোনো দুটা হাই এনেকে কানেক্ট কৰি দিব কৰি পেলাই এনেকে এক্সটেন্ড কৰি দিব এইটো চাওক ধুনিয়াকে এটা ডাউন ট্রেন্ডত দেখা গৈছে ঠিক আছে সো এনেকে আপনি আপ ট্রেন্ড বা ডাউন ট্রেন্ডত আছে নে নাই স্টক এটা হেতু এনেকে ট্রেন্ড লাইন আঁকি পেলাই গম পাই যাব আৰু যদি আপনি সাইডওয়েজ ট্রেন্ড আইডেন্টিফাই কৰিবলৈ যায় তেতিয়া হলে আপনি সাপোর্ট আৰু ৰেজিস্ট্যান্স ড্ৰ কৰিব লাগিব হেতু কেনেকে কৰিব ইয়াতে চাওক এইটো এটা ৰেজিস্ট্যান্স হয় কাৰণ ইয়াতে হাই বনাইছে ইয়াতো হাই বনাইছে ঠিক আছে মই অলপমান এনেকে দিছো এতিয়া চাওক ঠিক আছে ইয়াতে হাই বনাইছে ইয়াতে হাই যিকোনো দুটা পইণ্ট লব আৰু তলতো ঠিক তেনেদৰে লব ইয়াতে এটা লো বনাইছে আৰু ইয়াতে এটা লো বনাইছে অলমোস্ট একেটা পইণ্টতে আছে ঠিক আছে আপনি কেতিয়াও বৰাবৰ লেভেল নাপাব অলপ ইফাল হিফাল হ'ব কাৰণ যেহেতু আপনি জানে সাপোর্ট আৰু ৰেজিস্ট্যান্স এটা পার্টিকুলার পয়েন্ট নহয় ই এটা জোন হয় গতিকে এটো জোন বুলি আপনি ধৰিব পাৰে ইয়াতে চাওক স্টক প্ৰাইসটো বহুত দিন একেটা ৰেঞ্জতে এনেকে কনসলিডেট কৰি আছে ঠিক আছে যেতিয়া ৰেঞ্জটো ব্রেক কৰিব তেতিয়া স্টকটো হয় ওপৰলে যাব নহলে তললে যাব ঠিক আছে সো এনেকে আপনি ট্রেন্ডটো আইডেন্টিফাই কৰিব লাগিব সো ট্রেন্ড ইজ your friend until it bends শেয়াৰ মাৰ্কেটৰ এইটোৱে মূল মন্ত্ৰ আপনি সদায় ফলো কৰিবই লাগিব আপনি সদায় ট্রেন্ডৰ দিশতে গৈ প্লাই ট্রেড কৰি প্লাই পইচা কমাব লাগিব বিপৰীত দিশত যদি ট্রেড কৰে তেতিয়া হলে আপনি কেতিয়াও পইচা কমাব নোৱাৰে গতিকে আপনি প্ৰাইস একশন চাই প্লাই আপ ট্রেন্ড ডাউন ট্রেন্ড আৰু সাইডওয়েজ ট্রেন্ড এইবিলাক সব গম পাই যাব সো ইয়াৰ কাৰণে আপনি একো ইন্ডিকেটৰ বা অসিলেটৰ সহায় লব নালাগে সো দ্যাট ইজ দা বিউটি অফ প্ৰাইস একশন ঠিক আছে সো আশা কৰো গমে পাইছে আপনি প্ৰাইস একশন কি হয় মই আপোনালোকক বুজাব পাৰিছো ইয়াতে যদি আপোনাৰ কিবা ডাউট আছে কমেন্ট কৰি পেলাই নিশ্চয় খুদিব মই তাৰ আনসাৰ নিশ্চয় দিম ঠিক আছে সো আজিলে ইমানে নেক্সট ভিডিওটোত মই প্ৰাইস একশন স্ট্ৰ্যাটেজি আলোচনা কৰিম প্ৰাইস একশন টু চাই পেলাই কেনেকে আপনি ট্ৰেড কৰিব see you in the next video thank you